যদি আপোনালোকে অমিত বৃক্ষ আন্দোলনত ৰেজিষ্ট্ৰেশ্যন কৰিছিলে দুহেজাৰ তেইছ চনত ত' এতিয়া আপোনালোকৰ চৰকাৰে ৰিনিউৱেল কৰিব কৈছে আপোনালোকে ৰিনিউৱেল কেনেকৈ কৰিব পাৰিব অমিত বৃক্ষ আন্দোলনৰ বিষয়ে মই সম্পূৰ্ণ ভিডিঅ'টো জনাই দিম মোৰ ভিডিঅ'টো শেষলৈকে চাওক আৰু এইটো ভুল নকৰি নকৰিব কাৰণ এইটো ভুল যদি কৰি দিয়ে তেনেহ'লে আপোনালোকৰ যিটো পাবলগীয়া পইচা থাকে সেই পইচাটো নাপাব তো ব'লক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ প্ৰথম প্ৰথম আপোনালোকৰ যিটো মানে অমৃত বৃক্ষৰ আন্দোলনৰ যিটো ৱেবচাইট আছে বা এপ আছে সেইটোলৈ আপোনালোকে আহিব অহাৰ পিছত ইয়াত দেখিব ৰিনিউ ৰেজিষ্ট্ৰেশ্যন ৰিনিউ ৰেজিষ্ট্ৰেশ্যন যিটো অপশ্যন দেখিব সেই ৰিনিউ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা নতুনকৈ পেজ খোল খাব সেই পেজটোত আপোনালোকে আহিব অহাৰ পিছত ইয়াত দেখিব ৰেজিষ্ট্ৰেশ্যন ৰিনিুৱেল ত' আপোনালোকে যিটো মোবাইল নম্বৰ দি পিনি আপোনাৰ আগতে যিটো অমৃত বিষৰ আন্দোলনৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে যিটো মোবাইল নম্বৰ দি সেই মোবাইল নম্বৰটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব আৰু ইয়াত জেনেট অ' টি পি বুলি যিটো অপশ্যন আছে তাত ক্লিক কৰি দিয়াৰ লগে লগে ছিক্স ডিজিটৰ এটা অ' টি পি যাব আপোনাৰ নম্বৰটোলৈ সেই নম্বৰটো ছিক্স ডিজিট যিটো নম্বৰ আহে সেই নম্বৰটো ইয়াত এণ্টাৰ কৰি যিটো ছাবমিট বটন আছে সেই ছাব ছাবমিট বটনটোত ক্লিক কৰি দিব যেতিয়া আপোনালোকে ছাবমিট বটনটোত ক্লিক কৰিব আপোনাৰ মোবাইল নম্বৰ আৰু অ' টি পিটো দি পিনি ইয়াত ছাবমিট কৰিব ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত চাৰ্চ ৰিজাল্টত আপোনালোকৰ ফুল নামটো আপোনালোকৰ এড্ৰেছটো সম্পূৰ্ণকৈ ইয়াত আহিব যে আপোনালোকৰ হয়নে নহয় আপোনাৰ নামটো হয়নে আপোনাৰ এড্ৰেছটো ঠিকে আছে নাই তো আপোনালোকে ইয়াত চাই ল'ব চাই লোৱাৰ পিছত যিটো তলত দেখিব ৰিনিউ বুলি আকৌ আহিব সেই ৰিনিউ অপচনটোত আপোনালোকে ক্লিক কৰিব লাগিব আৰু মোৰ চেনেলটো যদি নকওঁ সেই চেনেলটো ছাবক্ৰাইব কৰিব ভিডিঅ' ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিবই নাপাহৰিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক তেতিয়া আপোনালোকে নিজেই কৰিব পাৰিব তো ৰিনিউ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ হয় যিটো আপোনালোকে অমৃত বিষৰ আন্দোলনৰ প্ৰথম আপোনাৰ দুহেজাৰ তেইছ চনত যেতিয়া কৰিছিল তেতিয়া ৰেজি যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ হয় সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে স্ক্ৰীম শ্বৰ্ট না মাৰি ৰাখিব নহ'লেও কিবা না ক'ৰবাত লিখি ৰাখিব কাৰণ এইটো আপোনালোকৰ পিছত প্ৰয়োজন হ'ব তাৰপিছত আপোনালোকে এইটো যেতিয়া ৰাখিব ৰখাৰ পিছত তলত দেখিব লগ ইন নাও বুলি যিটো এটা থাকিব লগ ইন নাও বুলি যিটো থাকিব অপশ্যন সেই লগ ইন নাওটোত আপোনালোকে ক্লিক কৰিব লাগিব ত' লগ ইন নাউত যেতিয়া আপোনালোকে ক্লিক কৰিব লগ ইন নাউত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ নেক্সট এটা পেজ খোল খাব নেক্সট পেজটো আপোনালোকে যিটো মোবাইল নম্বৰ এতিয়া দিছিলে বা আগতে যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ মোবাইল নম্বৰ দিছিলে সেই নম্বৰটো ইয়াত এণ্টাৰ কৰিব আৰু অ' টি পিটো অ' টি পিটো আপোনালোকে ইয়াত ব্লু কালাৰ লিখা থাকিব ক্লিক সেইটো জেনেট অ' টি পি তাত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইললৈ অ' টি পি যাব সেই অ' টি পিটো আকৌ ইয়াত এণ্টাৰ কৰি পিনি লগ ইন অপশ্যনটোত ক্লিক কৰিব লাগিব তো এইখিনি কৰি ল'ব আপোনালোকে এইখিনি কৰি লোৱাৰ পিছত আপোনালোকৰ প্ৰেছটো এনেকৈ খোল খাব এনেকৈ খোল খোৱাৰ পিছত ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ আপোনালোকে কেটেগৰী কি দিছিলে তো আপোনালোকৰ এড্ৰেছটো কি দিছিলে আপোনালোকৰ নাম আপোনালোকৰ মানে কেয়াৰ অফ যি আছিলে মানে আপোনালোকৰ এড্ৰেছটো কি গোটেইখিনি যদি আপোনালোকৰ ইয়াত ওলাব যদি আপোনালোকে ইয়াত কিবা থাকি গৈছে ধৰক কেতিয়াবা আপোনালোকৰ ইয়াত আধাৰ কাৰ্ড বা আধাৰ কাৰ্ডটো আপলোড কৰিব থাকি গৈছে আধাৰ কাৰ্ডৰ নম্বৰটো কেতিয়াবা ভুল হৈ যাব পাৰে তো এইখিনি যদি কেতিয়াবা নামটো ভুল হৈ থাকিব পাৰে তো এইখিনি গোটেইখিনি আপোনালোকে ৰিনিউৱেলটো ৰিনুৱেল কৰিবলৈ এইটো কাৰণে আহিছে যেতিয়া ৰিনিউৱেল কৰিবলৈ আহিব কাৰণ আপোনালোকে যদি কিবা ভুল আছে তাত সেই ভুলটো আপোনালোকে ইয়াত শুধৰি কৰি ল'ব পাৰিব তো এইটো কাৰণে আপোনালোকে এড্ৰেছটো ভুল আছে নেকি নামটো ভুল আছে নেকি গোটেইখিনি আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব কেতিয়াবা ভুল থাকিলে এইখিনি শুধৰাই ল'ব শুধৰাই লৈ পিনি আপোনালোকে গোটেইখিনি যদি কিবা ডকুমেণ্ট দিব থাকে তো দি ল'ব তো এইখিনি গোটেইখিনি যদি আপোনালোকৰ ঠিকেই আছে ঠিকে থাকিলে একো কৰিব নালাগে যদি একো ঠিক নাই তেনেহ'লে এই ছাবমিট বটনটোত আপোনালোকে ক্লিক কৰি দিব যদি আপোনালোকে ছাবমিট মানে কিবা শুধৰণি কৰিছে শুধনি কৰি পিনে আপোনালোকে ছাবমিট বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে যিখিনি শুধৰণি ডকুমেণ্টছ এতিয়া ফিল আপ কৰিছে সেই শুধৰণি ডকুমেণ্টছখিনি আপোনালোকৰ ইয়াত শুধ মানে শুদ্ধ হৈ পিনি যাব শুদ্ধ হৈ পিনি যাব মানে যদি আপোনালোকৰ চব শুদ্ধ হৈয়ে আছে অলৰেডি তেতিয়া আপোনালোকে সেইটো যোনটো হোম পেজ আছে সেই হোম পেজটোত আপোনালোকে ক্লিক কৰি দিব হোম পেজটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ পেজটো আকৌ মানে আগৰ আগৰ দৰে আহি যাব মানে আগৰ প্ৰথম যেতিয়া খুলিব অ'পেন সেইটোৱে আহিব ত' যদি আপোনালোকে একো শুধনি কৰিব নাথাকেতো হোম পে'চ কৰি দিব যদি চব ডকুমেণ্টছ ঠিকেই আছে তেতিয়া ভাল কথা যদি ডকুমেণ্টছ আপোনালোকৰ যদি কিবা দিবলগীয়া আছে দি ল'ব ত' আজি বিশেষ ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো মোৰ এইটোৱেই আছিল যদি মোৰ চেনেলটো নতুনকৈ সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাব যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে আকৌ এই নিউ ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ক্লিক কৰিব যদি আশা অসমীয়া হয় আশা অসমীয়া অংগনবাদী হয় অংগনবাদী আপোনালোকে যিটো কৰ্মচাৰীত যদি আপুনি খেতি কৰে সেই খেতিৰ ওপৰতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব এতিয়া আপোনালোকৰ চৌবিছ চনত দুহেজাৰ চৌবিছত আকৌ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তো ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্ট কৰি আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ ফৰ